নমস্কাৰ জনাইছোঁ পি আই নিউজৰ সমুদৰ্শকক। মই নৱজ্যোতি কলিতাই আৰু মোৰ কাষত বহি থকা আসনখনৰ ব্যক্তিজন আপোনালোকৰ চিনাকি, তথাপিতো মই চিনাকি কৰি দিছোঁ বিজেপিৰ ৰাজ্যিক সম্পাদক। আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। আজিৰ অনুষ্ঠানটোত অকণমান যুক্তিতৰ্ক হ'ব, মোৰ কিছুমান যুক্তি থাকিব, তেখেতৰো কিছুমান উত্তৰ থাকিব। আৰু এই অনুষ্ঠানটোত মই আৰম্ভণিতে কওঁ, বহু ব্যক্তিয়ে মোক ব্যক্তিগতভাৱে ফোন কৰিছিল এই অনুষ্ঠানটোৰ লগত অংশগ্ৰহণ কৰাৰ বাবে। কাৰণ আমাৰ বিষয়সমূহ আছিল কা আমাক কিয় লাগে, বিজেপিক কিয় ভোট দিব লাগে, বৰ্তমান সময়ত নতুন ৰাজনৈতিক দলৰ প্ৰাসংগিকতা শূন্য, এই তিনিটা বিষয় লৈছিলোঁ। আৰু সম্পাদকক মই মাতি আনিছোঁ কিয়নো বৰ্তমান অপ্ৰিয় হ'লেও এটা কথা মানিব লাগিব যে বিজেপিৰ যদিও বা মহাৰাষ্ট্ৰ বা কৰ্ণাটকৰ নিৰ্বাচনী ফলাফলসমূহ শূন্য হৈ আহিছিলে, কিন্তু অসমৰ প্ৰেক্ষাপটত বা ভাৰতবৰ্ষৰ ফালৰ পৰা তেওঁলোকৰ সাংগঠনিক ভেটিটো যথেষ্টখিনি সষ্ট্ৰং। আৰু এই সাংগঠনিক ভেটিটোৰ সম্পাদকৰ দৰে থকা গুৰু দায়িত্বত থকা ব্যক্তিসকলে গোটেইখিনি কথা জানে। মই তেখেতক অনুষ্ঠানৰ আৰম্ভণিতেই প্ৰথমটো প্ৰশ্ন কৰিম, তেখেতক চিনাকিটো মই আপোনালোক কৰাই দিলোঁ যে কা আমাক কিয় লাগে, আপুনি কওকচোন কা আমাক কিয় লাগে, কা কিয় নালাগে। প্ৰথম কথাটো সেইটো। দ্বিতীয় কথাটো চাওক, এইটো হৈছে আমাৰ ভাৰতীয় জনতা পাৰ্টি বা জনসংঘৰ দিনৰ পৰা এইটো হৈছে আমাৰ ঐতিহাসিক কমিটমেণ্ট এটা দেশৰ যিসকল মানুহ অখণ্ড ভাৰত, যিসকল যেতিয়া ভাৰত বিভাজন হোৱা নাছিল, কংগ্ৰেছে যি ধৰণে ভাৰত বিভাজন মানি ল'লে, জৱাহৰলাল নেহৰুৰ নেতৃত্বত মানি লোৱা হ'ল, সেইখিনি সময়ত তেতিয়াৰ পাকিস্তানত থকা মানুহবিলাকে যেনেকৈ পাৰ্টিশ্যনৰ যিটো মানে ই ল'বলগীয়া হ'ল দুখ কষ্ট বেদনা, তো তেনেকৈ যিবিলাক মানুহ অনিচ্ছুকভাৱে ভাৰতৰ স্বাধীনতা আন্দোলনৰ কাৰণে আন্দোলনকাৰী হোৱাৰ পিছত তেওঁলোক ক'ত থাকিবলগীয়া হ'ল, ইছলামিক পাকিস্তানত, ইছলামিক আফগানিস্তান, ইছলামিক বাংলাদেশত থাকিব লগা হ'ল। তো তেতিয়া মহাত্মা গান্ধীয়ে যেতিয়া নেহৰু লিয়াকত চুক্তি হৈছিল এই গোটেই ঘটনাবিলাকৰ কাৰণে, তেতিয়া জিন্নাই কৈছিল যে আমি তাৰ মাইনৰিটি মানে হিন্দু, খ্ৰীষ্টিয়ান, বৌদ্ধ, শিখ, তো তেওঁলোকক আমি প্ৰটেকশ্যন দিম। তেতিয়া যিবিলাক অত্যাচাৰবিলাক কৰা হ'ল, তেতিয়া মহাত্মা গান্ধীয়ে সেইসকল মানুহক কমিটমেণ্ট দিছিল যে তোমালোকক যদি পাকিস্তানত, আজিৰ বাংলাদেশত বা আফগানিস্তানত যদি প্ৰটেকশ্যন নাথাকে, তোমালোকৰ ৰিলিজিয়াছ ৰাইটৰ প্ৰটেকশ্যন নাথাকে, থকাৰ কাৰণে ল'ৰা ছোৱালী বোৱাৰী যদি ধৰ্ষণ কৰিবলগীয়া ধৰ্ষণ হয়, তেতিয়াহ'লে তোমালোকক ভাৰত চৰকাৰে ব্যৱস্থা ল'ব, আৰু তোমালোকৰ গোটেই প্ৰটেকশ্যনৰ বা অনাৰ ব্যৱস্থা কৰিব। সেই একেই প্ৰটেকশ্যনৰ কথা জৱাহৰলাল নেহৰুৱে দিছিল। গতিকে এই যে আমাৰ যিটো ৰাষ্ট্ৰীয় কমিটমেণ্ট সেইসকল মানুহৰ প্ৰতি, যিসকল মানুহে ভাৰত স্বাধীন কৰিবৰ কাৰণে কষ্ট কৰিছিল এসময়ত, সেইসকল মানুহৰ প্ৰতি আমাৰ যিটো নেশ্যনেল কমিটমেণ্ট এটা, সেই কমিটমেণ্টটো তেওঁলোকৰ ডিউ আছিল। বুজি পালোঁ, মই বুজি পালোঁ। মই কিন্তু আপোনাৰ প্ৰশ্নটোৰ মোক দৰাচলতে এইসমূহ প্ৰশ্ন সুধিবও দিয়া হৈছে আৰু মোৰো ব্যক্তিগতভাৱে কিছুমান প্ৰশ্ন আছে। যদি আমাক কা লাগে, কা ভাল, আপুনি ক'লে যে কাখন ভাল, ইতিমধ্যে পাকিস্তানৰ প্ৰসংগ ওলাইছে আপুনি পাকিস্তানত, কিন্তু এতিয়া মই আপোনাক কওঁ যে এই কাখনত কিয় ধৰ্মৰ ভিত্তিত কৰা হ'ল, ৰোহিংগা মুছলমানসকলক বাদ দিয়া হ'ল, পাকিস্তানৰ বহু ব্যক্তি যিসকলে ধৰ্মৰ বাবে, মই বেলেগৰ কথা নকওঁ, আপোনালোকক মই সুন্দৰ ৰূপত আপোনাক কওঁ যে পাকিস্তানৰ এতিয়াও পাকিস্তানত বহু এনেকুৱা ব্যক্তি আছে যিয়ে ধৰ্মৰ বাবে বা মুছলমান হোৱাৰ বাবে তেওঁলোকে এই আপোনালোকৰ আইনখনত সোমাব নোৱাৰিলে। যিহেতুকে ভাৰতবৰ্ষখন ধৰ্মনিৰপেক্ষ দেশ, ক'বলৈ দিয়ক আপোনাৰ কথাখিনিও শুনিম, যিহেতুকে ভাৰতবৰ্ষখন ধৰ্মনিৰপেক্ষ দেশ আৰু আপোনালোকে যে সাম্প্ৰদায়িক এটা ৰাজনীতি কৰে আৰু সেই ৰাজনীতিৰ ওপৰত নিৰ্ভৰ কৰিয়ে আপোনালোকে মুছলমান সম্প্ৰদায়ৰ ব্যক্তিসকলক পৰিহাৰ কৰি, অৰ্থাৎ গেৰুৱা যি পোচাক, এই পোচাকৰ মাজত অকল হিন্দুত্ববাদক আনাৰ বাবে এইখন আইন, আমাৰ আমি বুজাত বা সাধাৰণ মানুহে বুজাত আপোনালোকে বিভিন্ন ধৰণে ক'ব পাৰিব। কাৰণ মই এইকাৰণেই ক'ম, যিহেতুকে অসমত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ লগতে 70টাকৈ সংগঠন আৰু সদৌ অসম ছাত্ৰ সন্থাৰ সংগঠনৰ লগত 30টাকৈ জনগোষ্ঠীয় সংগঠন, অৰ্থাৎ 70 আৰু 30, 100টাকৈ সংগঠনে লগ হৈ আন্দোলন কৰি গৈছিলে। মই এইখিনি কৈয়ে দিছোঁ, যিহেতুকে 100টাকৈ সংগঠনে আন্দোলন কৰি গৈছিলে এই বিলখনৰ বিপৰীতে, কিন্তু আপোনালোকৰ যিটো স্থিতি নহয় আমি কৰিমেই, কাৰণ এইবিলাক চব বুৰ্বক, আমি অকল পণ্ডিত, মানে মহাপণ্ডিত, আমাৰ চৰকাৰৰ ব্যক্তিসকলে মহাপণ্ডিত আৰু আমিয়ে এইখন আনি উঠি মানুহক বুজাই দিম যে আমি পণ্ডিত। চাওক, এতিয়া আপুনি গণতান্ত্ৰিক ব্যৱস্থাত প্ৰথম কথাটো হ'ল, আপুনি যিহেতুকে ধৰ্মনিৰপেক্ষতাৰ কথা ক'লে, তো আপোনাৰ মতে কি মুছলমান কমিউনিটিক বা মুছলমান ধৰ্মৰ মানুহক ইনক্লুড নকৰাৰ কাৰণেই গোটেই বস্তুটো কি সাম্প্ৰদায়িক হৈ যায় নেকি?
তারমানে এটো সার্টিফিকেট নেকি যে মুসলমান অন্তর্ভুক্ত হলে হেতু অসাম্প্রদায়িক হবো মুসলমান বলে তেলক কিয় বাদ পড়া হল তেলক কিয় বাদ দিয়া হল লেট মি স্পিক বাট আমার প্রথম কথা টোল কি যে তাত থকা সংখ্যালঘু মানুহ আজি আপুনি চাব বাংলাদেশ হৈছে ইসলামিক কান্ট্রি আফগানিস্তান ইজ ইজ এন ইসলামিক কান্ট্রি পাকিস্তান ইজ এন ইসলামিক কান্ট্রি গতিকে কোরআন পড়ার কারণে তাত কোনো মুসলমান মানুহক অত্যাচার করা নহয় তাত গীতা পড়ার কারণে মানুহক অত্যাচার করা হয় সেইকাৰণে এইটো হৈছে নেশ্যনেল কমিটমেণ্ট যে যিসকল মানুহক ধৰ্মীয়ভাৱে অত্যাচাৰ কৰা হৈছে সেইসকল মানুহক অনাৰ কথাটো তাততো শিখ আছে তাত জৈন আছে তাত বুদ্ধিষ্ট আছে তাত খ্ৰীষ্টিয়ান আছে সেইকাৰণে কৈছোঁ গোটেইখিনি আছে তাত কিয় মুছলমান এইসকল মানুহক আজি খ্ৰীষ্টিয়ানসকলক বাইবেল পঢ়াৰ কাৰণে তাত অত্যাচাৰ কৰা হয় মই নাভাবো যে আপুনি এজন সাংবাদিক হোৱাৰ পিছত ইমানখিনি ঘটনা যদি এতিয়ালৈ জনা নাছিলে তিনি ধৰণে ভাৰতবৰ্ষলৈ আহিছে এতিয়া বাংলাদেশৰ পৰা মুছলমান কিয় আহিছে ফৰ ইকনমিক ৰিজন বাংলাদেশ মুখ পাকিস্তান বা আফগানিস্তানৰ পৰা যিসকল হিন্দু খ্ৰীষ্টিয়ান শিখ জৈন এইসকল মানুহ আহিছে নিজৰ ধৰ্ম জাতি নিজৰ ছোৱালী বোৱাৰী যাতে সেইসকল মানুহৰ পৰা ধৰ্ষণ নহওক সেইকাৰণে সেইসকল মানুহ আছে টু টাইপছ থ্ৰী টাইপছ যদি আপুনি ৰোহিংগিয়াৰ কথা ক'লে প্ৰথম কথাটো হ'ল যে আমাৰ অখণ্ড যি স্বাধীনতাৰ আন্দোলনৰ কথাটো স্বাধীনতাৰ আগতো ম্যানমাৰেই আছিল ব্ৰহ্মদেশ আছিল আৰু সেইসকল মানুহ কিয় আহিবলগা হ'ল সেইসকল মানুহে তাত উগ্ৰপন্থী সংগঠন খুলি তাত ম্যানমাৰৰ বুদ্ধিষ্টসকলক তাত থকা হিন্দুসকলক আন্দোলন কৰি মাৰি মেলি সেইসকল মানুহক তাৰ পৰা খেদোৱা হৈছে চ' তেওঁলোক এই ক্ৰাইটেৰিয়াত কেতিয়াও নপৰে আমি কোনবিলাক মানুহৰ কৈছোঁ যে আমি কৈছোঁ যিসকল মানুহৰ ধৰ্ম ৰক্ষাৰ কাৰণে তেওঁলোক ইয়ালৈ আহিবলগীয়া মই বুজি পালোঁ মুঠতে আপোনালোকৰ সংগঠনটোৰ এটা মূল ভেটি থাকে যে আমি কোনো কাৰণতে গেৰুৱা বহন কৰা ব্যক্তিসকলে কোনো কাৰণতে আমি সংখ্যালঘু মানুহবিলাকক আমাৰ দলত ল'ব নোৱাৰোঁ মই আৰু এটা কথা ক'ম আৰু এটা কথা ক'ম এইটো মোৰ কথা নহয় এইটো মোৰ কথা নহয় এইবিলাক দেখি থকা কথা আৰু এটা কওঁ যেতিয়া JPCC গঠন হ'ল কা আমাক কিয় লাগে আপুনি কৈ আছে মই কিয় নালাগে কৈ আছোঁ আৰু মোক দৰাচলতে এই অনুষ্ঠানটোৰ কাৰণে বহুত মানুহ আহিব বিচাৰিছিলে মই কিন্তু অলপ টেকনিকেল অসুবিধাৰ কাৰণে আনিব পৰা নাই আৰু তেওঁলোকৰ প্ৰশ্নসমূহ লিখি লৈছিলোঁ JPCC গঠন হ'ল JPCC গঠন কৰাৰ পিছত প্ৰায় 90,000 স্মাৰক পত্ৰ আপোনালোকক প্ৰেৰণ কৰিলে JPCC কিন্তু আজিলৈকে তাত থকা সেই পৰামৰ্শ বুলি ৰাজহুৱাকৰণ কৰা নহ'ল তাত কি থাকিল কি নাথাকিল আপোনাক আৰু এটা কথা সুধো আপোনালোকে আজি যিসকল আজি কংগ্ৰেছৰ বোকচাত উঠি যিসকলে আন্দোলন কৰি আছে এতিয়াতো BJPখন কংগ্ৰেছে চলাই আছে দিয়কচোন আজি কংগ্ৰেছৰ বোকচাত উঠি যিসকল মানুহে গৈ ৰাহুল গান্ধীৰ লগত ফটো চটো উঠাই যিসকল মানুহে আহিলে হয় আজি আপুনি চাব যে 1983 IMDD আইন পাছ কৰা হৈছিল আপুনি জানে নিশ্চয় এই IMDD আইন পাছ কৰোঁতে JPCC আহিছিল নেকি 90,000 মানুহৰ কথা বাদ দিয়ক 9 মানুহে এপ্লিকেশ্যন দিব পাৰিছিল নেকি আজি এনেকৈ অসমৰ পৰা সংগঠনৰ সংগঠনে উঠাই লৈ গৈ দিল্লীৰ অসম ভৱনত আলোচনা চলিছিল নেকি তেতিয়া শুনক তেতিয়া ভাৰতবৰ্ষ অসমৰ কোনো এজন সাংসদ কোনো এজন মানুহৰ লগত আলোচনা নকৰাকৈ অসমৰ ভৱিষ্যত বিপদাপন্ন কৰি কংগ্ৰেছে IMDD আইন পাছ কৰিলে হয় এই IMDD আইন মোৰ কথাটো শুনক কিন্তু আমি কি কৰিলোঁ আমি JPCC আমাৰ ইয়াৰ পৰা JPCC পঠিওৱা হ'ল 90,000 এপ্লিকেশ্যন আপুনিয়ে ক'লে 9,000 এপ্লিকেশ্যন পৰিল তাৰপিছতো আপুনি ভাৰতৰ সাংবিধানিক ব্যৱস্থা পাৰ্লিয়ামেণ্টেৰী চিষ্টেমটোক যদি আপুনি ভেকু ভাওনা কয় তেতিয়াহ'লে আমাৰ ক'বলগীয়া একো নাই এইটো দৰ্শকে আৰু দ্বিতীয় কথাটো চাওক আমি এই গোটেই ব্যৱস্থাটো হৈছে পঞ্চায়ত ইলেকশ্যনৰ আগত কি হৈছিল গোটেই কে আহিব আন্দোলন এটা হ'ল আপুনি নিশ্চয় জানে লোকসভাত যেতিয়া প্ৰথম প্ৰধানমন্ত্ৰীজীয়ে নৰেন্দ্ৰ মোদীজীয়ে গহপুৰত বুজি পালো মই কৈছো প্ৰথম মিটিঙত যেতিয়া ক'লে যে আমি চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট কে বানিম প্ৰথম মিটিঙত কৈছে অমিত শ্বাহজীয়ে বাৰে বাৰে গোটেই অসমত যিমান মিটিং হ'ল প্ৰধানমন্ত্ৰীজীয়ে যিমান মিটিং হ'ল গোটেই মিটিঙত ক'লে যে আমি কে বানিম অনাৰ পিছত আমাৰ যোৱাবাৰ 7 ছিট আছিল আমি এইবাৰ 9 ছিট পালোঁ তাৰমানে কি অসমৰ ৰাইজে আমাক গৰিষ্ঠ সংখ্যক ৰাইজে কে বানিবৰ কাৰণে অনুমতি দিছে সেইকাৰণে 10 ডিচেম্বৰৰ দিনাখন 2019 চনত 10 ডিচেম্বৰৰ দিনাখনত যিদৰে ৰাজপথ জ্বলি উঠিছিল আপোনালোকে যদি কয় তেতিয়াহ'লে অকল কংগ্ৰেছী নহয় অকল কংগ্ৰেছী নহয় সাধাৰণ মানুহ ওলাই আহিছে আপোনালোকে নাছিলে সেই সময়ত আমি আছিলোঁ আমি সাংবাদিক মানুহ সেই সময়ত আছিলোঁ ভংগকাৰীসকলৰ লগত আৰু আমি আলোচনা কৰিবলৈ নাই তেওঁলোকৰ মতে ভাল কথা যিটো হয় আমি সেইটো কৰিবলৈ নাই হয় একাংশ তাত দুষ্কৃতি কাটি সোমাইছিলে সেইটো আমি স্বীকাৰ কৰোঁ আমাৰ
আমাক অসমৰ 50 শতাংশতকৈ ওপৰত ৰাইজে সিট দি আমাক নখন সিট দি অসমৰ ৰাইজে কলে যে কে বানিবৰ কাৰণে এটোতো গণতান্ত্ৰিক ব্যৱস্থা গণতান্ত্ৰিক ব্যৱস্থাত আপুনি আমি ষ্টুডিঅত বহিতো বস্তু ডিসাইড কৰিব নোৱাৰে গণতান্ত্ৰিক ব্যৱস্থাত ভোটৰ জৰিয়তে আমাক পঞ্চায়তত ৰাইজে দিলে যে তোমালোকে কে বানা তাৰপিছত আমাক কলে যে নখন সিট দি তোমালোকে কে বানা এইখিনি কোৱাৰ পিছত আমি দুই চাৰিজন চাক 70টা সংগঠন আপুনি 90টা সংগঠন কৈছে আমি দেখিছোঁ 70টা সংগঠনে আন্দোলনত 14জন মানুহে অনশন কৰা আমি দেখিছোঁ গতিকে এই সংগঠন ক'ত কি আছে আমিও জানো আমিও সংগঠন কৰি অহা মানুহ আমাৰ লগত 42 লাখ কাৰ্যকৰ্তা আছে বুজি পাইছোঁ আপোনালোকে আমাৰ এটা আৰু প্ৰশ্ন থাকিব আপুনি যিখিনি কথা কৈ আছে যে আমাৰ চৰকাৰে জেপিচিচি গঠন কৰি দিলে অৰ্থাৎ আলোচনা কৰা গণতান্ত্ৰিকভাৱে আলোচনা কৰি আছে কিন্তু এটা প্ৰশ্ন থাকিব মই আপোনাৰ প্ৰশ্নটো ক'ব দিয়ক যে প্ৰশ্নটো এনেকুৱা ধৰণৰ আপোনাৰ কথাখিনি গোটেই শুনি আছিলোঁ মই আপোনাৰ কথা গোটেই শুনি আছিলোঁ মোক প্ৰশ্নটো কৰিবলৈ দিয়ক যে লাগে আপুনি উত্তৰটো বিৰতিৰ পিছত দিব কিন্তু প্ৰশ্নটো মই আপোনাক কৰি দিওঁ যেতিয়া আপোনালোকে জেপিচিচি গঠন হ'ল বা দিল্লীলৈকে আপোনালোকৰ ব্যক্তিসকলক আপোনালোকে আলোচনা কৰে নিমন্ত্ৰণ কৰি দিলে কিন্তু দিল্লীলৈকে কিন্তু নিমন্ত্ৰণ কৰা নহ'ল কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু AIGCPক অৰ্থাৎ এই দুটা সংগঠনক কিয় বাদ দিলে আপোনালোকে তেওঁলোকৰ কিয় অৰিহণা নাই অসমখনৰ বিষয়ে জানিবলৈ মই এতিয়া বিৰতি ল'ম অনুষ্ঠানত খন্তেক বাণিজ্যিক বিৰতি ল'ম বিৰতিৰ পিছত আপুনি উত্তৰটো দিব ৰাইজক লৈছোঁ খন্তেক বাণিজ্যিক বিৰতিৰ পিছত পুনৰ উভতি আহিম আপোনালোকৰ মাজলৈ